এয়া দমকল কেনেকৈ পুতে দমকল কেনেকৈ বহায় এয়া আমি আজি নতুন দমকল পুতিছে এই মিস্ত্ৰী নামটো কি আছিলে নন্দু মিস্ত্ৰী কৃষ্ণ মিস্ত্ৰী আৰু কি আছিলে ৰামেশ্বৰ এই তিনিজন মিস্ত্ৰী লাগি আছে কামত এই এনেকৈ দমকল পুতে এইটো আমাৰ বাবুৱে দমকল পুতা চাব আহিছে এই খুৰাও চকী পাৰি লৈ বহিছে চাবলৈ এয়া মিস্ত্ৰীয়ে কি কয় পাইপ ভৰাই আছে এতিয়া আঠা লগাই আছে পাইপত আমাৰ নন্দু মিস্ত্ৰী আৰু এই ওপৰত ভগৱান কৃষ্ণ আৰু কি আছিলে ৰামেশ্বৰ আৰু এইফালে কাষত আমাৰ গৌতম ভূঞা আমাৰ ভূঞাজী দি দিম আঠাটো বৰ ধুনীয়া গোন্ধাইছে দেই হয় ন ইমান ইমান আঠা লগাই পাইপ ফিক্সিং ওলাই নাযাবলৈ এইটো দমকলটো আমাৰ গৌতম ভূঞাই ফিটিং কৰি আছে আৰু খন্তেক পিছতে হয়তো পানী ওলাব ন দাদা তই দমকল পুতাক কোনো ভিডিঅ' কৰা নাই দেই আজি মই ভিডিঅ' কৰি থৈছোঁ আৰু দেই কিমান কি যন্ত্ৰ লাগে ন বা ইয়াত মানে লোহা পাইপডাল লগাবৰ কাৰণে এইটো ফৰ্মুলা ন এয়া দমকলৰ প্ৰথম পানী ওলাই আছে দেই আমাৰ নন্দু মিস্ত্ৰী ইয়াৰ নামটো পাহৰি থাকোঁ কৃষ্ণ টাইট আছে ৰামেশ্বৰ মিস্ত্ৰী নামটো পাহৰি গৈছোঁ মই
পানী ওলালে ঢিলা হ'ব